কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল আৰু মোৰো খবৰ ভাল। আৰু মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি প্ৰায় বছৰটো শেষ হৈছে, আজি 28 তাৰিখ, আৰু আজিও মই শ্বুটিঙলৈ যাবলৈ ওলাইছোঁ। আপোনালোকে শ্বুটিঙৰ ব্লগসমূহত বহুত বেছি মৰম দিছে। 8:17 হৈছে চাগে, মই 8:14 ওলাইছোঁ আৰু বাহিৰলৈ, বাকী ওলাই মেলি লৈছোঁ, এতিয়া যাব লাগে। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকক দেখাই যাওঁ কি কি হয় কি কি নহয়। যাব লাগিব, গতিকে অকণমান তেল ভৰাই লওঁ, বেছি পইচাৰ নভৰাওঁ, 200-300 টকাৰে আজি ভৰাই ল'ম। অলপমান দূৰ যাব লাগিব, গতিকে তেলটো ভৰাই লোৱাটো ভাল, কিন্তু ইমান লাইন দেখিছোঁ সেইবাবে একেবাৰে ভৰাব মন যোৱা নাই। তথাপিও উপায় নাই, গতিকে মই তেলটো ভৰাই লৈ আপোনালোকক লগ পাই আছোঁ। এয়া মই আহি পাই গ'লোঁ, মানে আমাৰ শ্বুটিঙৰ অকণমান বেলেগত হ'ব, গতিকে পুৰা কেমেৰা চেমেৰা ছেটআপ হৈ গ'ল। এতিয়া আমি শ্বট দিব লাগে, এইপিনে আৰম্ভ হৈয়ে গৈছে, বাৰু আপোনালোকে চাই যাওক ভিডিঅ'। আমি পুরা শুটিংত আছো আর শুটিং করে আছো, তো আপনার দেখাই নাকি আমি কি কি করে থাকো। ইফালে পুরো শুটিং চলি আছে, বেশি মিনিট হলেও দায়, বেশি না হলেও দায়। এয়া আমাৰ বৰমা, আপোনালোকে সকলোৱে চিনিয়ে পায়, তেওঁ অকণমান আহোঁতে দেৰি হৈ গ'ল, তথাপিও তেওঁ আহিছে, এতিয়া তেওঁৰো হ'ব। হাই এটা দিদি, হাই নিশাৰ ব্লগ কেমেৰামেন, সকলোৱে চাই আছে নে নাই? আৰে তোমাৰ মৰমৰ বৰমা এই মাত্ৰ এণ্ট্ৰি দিছে, প্ৰয়োজন নাই আৰু, নন্দা হিৰকৰ প্ৰয়োজন নাই, এতিয়া মোৰ শ্বট দিবৰ সময় হৈ গ'ল। মোৰ একেবাৰে কমফৰ্টেবল ড্ৰেছ এটা, মানে ঘৰত থকা যেনে লাগিছে, স্কাৰ্ট আৰু টপ পিন্ধি, আৰু আপোনালোকে ভিডিঅ'টো চালে গম পাব। এইটো শ্বট দিওঁতে মানে আমাৰ ইমান টাইম খাইছে, ইমান হাঁহি উঠিছে, মানে মোৰ হ'লে তাইৰ নহয় ভুল হৈ যায়, ডাইলগ পাহৰি যাওঁ। গতিকে আপোনালোকে চাওক, বহুত ধেমালিৰ মাজত আপোনালোকক বা কি দেখাব পাৰিছোঁ নাজানো, কিন্তু নিজৰো মেমৰি হিচাপে থাকি যাওক বুলি ভিডিঅ'সমূহ বনাওঁ, আপোনালোকে চাই যাওক আগৰ লগত। এয়া আজি মানে মই অকণমান সৰু টাইপ ছোৱালী হৈছোঁ, সেইবাবে এনেকুৱা ড্ৰেছতে ওলাইছোঁ, আৰু মোক মানে বুজাই আছে কেনেকৈ কি কৰিব লাগিব, আৰু পাহৰিও আছোঁ, কি বা হৈছে নাজানো, কেতিয়াবা কেতিয়াবা হেং হৈ যায় মাথাটো। বাৰু এতিয়া মই শ্বট দি লওঁ। এয়া শ্বুটিঙৰ মাজত আমি কিবাকিবি লৈ আহিছিলোঁ আৰু সেইখিনি এতিয়া খাই আছোঁ, চাহ কেক তেনেকৈ খালোঁ। আৰু যিহেতু ঘৰৰ পৰা আজি সোনকালে ওলাই আহিছিলোঁ, 8:30 বজাতে ওলাই আহিছিলোঁ, কাৰণ একো খোৱা হোৱা নাছিলে, ভাবিছিলোঁ সোনকালে ভিডিঅ'টো কৰি সোনকালে শেষ কৰিম, সেইবাবে একো খোৱা নাই যিহেতু, এতিয়া অকণমান কিবা খাই ল'লোঁ। একেবাৰে 3:00 বজাত চাগে ভিডিঅ' শেষ হ'ব, আৰু নহ'বও পাৰে, কাৰণ যিহেতু অকণমান কেতিয়াবা দেৰিও হৈ যায়, যি নহওক ভালপোৱা কাম কেতিয়াও আমনি নাই। কি কলা? এ নিকা বই এক মিনিট।
কেমেৰামেনৰ কষ্ট, কিয় পইচা নলমে না নয়নদা ইমান কষ্ট? হ'ব যাম। পুৰা শ্বুটিঙত আছো, ৰাতি হৈছে এতিয়া, সেইটো এটা ব্লগাৰ, ময়ো এটা সৰু সুৰা এতিয়া আমাৰ পুৰা শ্বুটিং শেষ হ'ব আৰু এতিয়া পেট পূজা, পেট পূজা কৰিব লাগিব এতিয়া আমি। হেপি নিউ ইয়াৰ সবকে ক'ব লাগে, হেপি নিউ ইয়াৰ। শ্বুটিং চাওঁ মানুহগিলা ৰলিং একচন। এইটো বছৰৰ এইটো লাষ্ট ভিডিঅ' নহয়, এইটো বছৰৰ মেমৰিজ হিচাপে থাকি যাব আৰু এইটো বছৰ আমাৰ লাষ্ট ভিডিঅ' আৰু নতুন বছৰত নতুন ভিডিঅ' আহি আছে। আজিৰ ভিডিঅ'টো আমাৰ এইখিনিতে সমাপ্ত হৈ গ'ল আৰু আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। লগতে নতুন বছৰৰ বহুত বহুত শুভেচ্ছা ৰাখিল। হেপী নিউ ইয়াৰ।